এগৰাকী মাতৃ আৰু তেওঁৰ দুই সন্তান, এজনৰ এখন ছাতিৰ দোকান আৰু আনজন সন্তানৰ কাপোৰ ধোৱাৰ এখন দোকান। মাতৃ হিচাপে দুয়োজন সন্তানলৈ সমানেই সেইগৰাকী মাতৃয়ে চিন্তা কৰে আৰু ফলস্বৰূপে সেই মাতৃগৰাকীৰ অৱস্থা সম্পূৰ্ণৰূপে কাহিল হৈ পৰিল। বৰষুণৰ বতৰত তেওঁ এয়া চিন্তা কৰে যে তেওঁৰ ধোবা পুত্ৰৰ বৰষুণৰ বাবে কাপোৰ ধোৱাত নিশ্চয় অসুবিধা হৈছে আৰু সেই চিন্তাত তেওঁৰ বৰষুণৰ দিনবোৰ অতিকে কঠিন হৈ পৰে। আৰু আনহাতে যেতিয়া ৰ'দ দিয়ে তেওঁ তেওঁৰ ছাতি বিক্ৰী কৰা সন্তানৰ কথা চিন্তা কৰে, এইবুলি যিহেতু ৰ'দ দিছে গতিকে সেই সন্তানৰ ছাতিৰ বিক্ৰী নিশ্চিতভাৱে কম হৈছে, কাৰণ যেতিয়া ৰ'দ দিয়ে তেতিয়া ছাতিৰ বিক্ৰীৰ পৰিমাণো হয়তো কম হয়। এনেধৰণৰ চিন্তাৰ ফলস্বৰূপে সেই মাতৃগৰাকীৰ কেতিয়াও সুখৰ দিন নাহিলে, কাৰণ যেতিয়া বৰষুণ দিয়ে তেওঁ তেতিয়া ধোবাজনৰ বিষয়ে চিন্তা কৰে আৰু যেতিয়া ৰ'দ দিয়ে তেতিয়া তেওঁৰ সেই ছাতি বিক্ৰী কৰা সন্তানৰ কথা চিন্তা কৰে। মাতৃগৰাকীৰ এই অৱস্থা দেখি তেওঁৰ দুই সন্তানে অতিকে কষ্ট পালে আৰু ইয়াৰ বাবে মাতৃগৰাকীক দুই সন্তানে গাঁওখনৰ আটাইতকৈ জ্ঞানী ব্যক্তিজনৰ ওচৰলৈ লৈ গ'ল এই সমস্যা সমাধানৰ বাবে। মাতৃগৰাকীৰ এই সমস্যা সমাধানৰ বাবে জ্ঞানী ব্যক্তিজনে ক'লে যে এয়া একেবাৰে সাধাৰণ। মাতৃগৰাকীক এই সমস্যা সমাধানৰ বাবে জ্ঞানী ব্যক্তিজনে এয়া উপদেশ দিলে যে যেতিয়া বৰষুণ দিয়ে মাতৃগৰাকীয়ে সেই ছাতি বিক্ৰী কৰা সন্তানৰ কথা চিন্তা কৰা উচিত। এয়া ভাবি যে বৰষুণত সেই সন্তানৰ ছাতিৰ বিক্ৰী অতিকে ভাল হৈছে আৰু যেতিয়া ৰ'দ দিয়ে তেতিয়া সেই মাতৃগৰাকীয়ে তেওঁৰ ধোবা সন্তানৰ কথা চিন্তা কৰক, এয়া ভাবি যে ৰ'দৰ বাবে তেওঁৰ সেই সন্তানৰ ব্যৱসায় অতিকে ভাল হৈছে। এয়া একেবাৰে সাধাৰণ আছিল আৰু যেতিয়া মাতৃগৰাকীয়ে এই কথাষাৰ নিজৰ জীৱনত প্ৰয়োগ কৰিলে তেতিয়া তেওঁ দুখী হোৱাৰ পৰিৱৰ্তে সদায় সুখী হৈ থাকে। প্ৰিয় বন্ধু, এয়াই দৃষ্টিভংগী আৰু এয়াই হয়তো আমাৰ জীৱন। কিছুমান দুখ আমাৰ জীৱনত একেবাৰে স্থায়ী, কিন্তু এয়া সিদ্ধান্ত আমাৰ যে আমি ক'ত গুৰুত্ব দিম, আৰু এয়াও নিশ্চিত যে য'তেই আমি গুৰুত্ব দিম সেয়া আমাৰ বাবে বৃদ্ধি হ'ব। সেই মহিলাগৰাকীৰ জীৱনত একোৰে পৰিৱৰ্তন নহ'ল, কিন্তু দৃষ্টিভংগীৰ পৰিৱৰ্তনে সলনি কৰিলে তেওঁৰ জীৱন। সুখ দুখ জীৱনত দুয়োটাই স্থায়ী, কিন্তু ইয়াৰ মাজতো জীৱনত সুখী হোৱাৰ এটাই সূত্ৰ আৰু এয়া হৈছে দৃষ্টিভংগী। এটি মুক্ত মনৰ সৈতে সফলতাৰ ক্ষণবোৰলৈ শুভকামনাৰে ধন্যবাদ।